नमस्कार मोर प्रिय बंधु बान्धव सकल तुम लोग के आशा करो ईश्वर कृपा सको भले। सो बंधु सकल तुम लोगों कारण गल और एट इंटरेस्टिंग टॉपिक जीटर माध्यम तुम लोग फाइव मार्क्स एचिव कर सक्षम हबा। अलरेडी बंधु सकल मैं तुम लोगों कारण टेन मार्क्सर एट क्वेश्चन जी कमन कह दी एप्लिकेशन राइटिंग लिखा दीसूँ और कैसा सीट तुम लोगों परीक्षा आब बंधु सकल 100% इट सियोरिटी तुम लोग जो भिडिओ चाय ला ना पीछे आको पस्ता बोले सारे दिले और आम लोग शिका ना और जो भिडिओते तुम लोग मैं दिल लेटर राइटिंग राइटिंग इन मजेदार ट्रिप्स शिका दीसूँ तुम लोग पीछे गई आफसोस नक बंधुस भिडिओ केले चुना ना एबार चाले फाइव टेन मार्क्स पा गलो है और आज तुम लोगों कारण मैं लिश फाइव मार्क्सर एट क्वेश्चन जी चार पीछे तुम लोग कबा जी इन सहजते आम एच एस मार्क्स उठा पारने और इंग्रजी तो इन सहज निकी यू भिडिओ बंधु कार कारण जीवन ला छी एक बारे भाई जो आम पढ़ पास करम सेने बहुत उपकारी भिडिओ बंधुस तुम लोग भिडिओ अको स्किप नक एक बारे शेषर फाले चाबा। सो बंधुस आरम्भ कर दीसूँ तुम लोग फाइव मार्क्स पा जा बंधुस फाइव मार्क्सर कथा आए एक बारे एट वर्ड तुम लोग भल्ड चाबा अलग तुम लोग धैर्य धरव लगे ना तुम लोग अलग धैर्य धरव ना फाइव मार्क्स जा मोर प्रत्येक कथा मन कानी शुनबा ना तुम लोग एक बुझे नपा नुपुआ ठीक है बंधुस तुम लोगों परीक्षा तुम लोग टीचारे परीक्षार आगत कईबाटाओ नोटिस राइटिंग शिकाय दिए कईबाधरण नोटिस राइटिंग शिकाय दिए विभिन्न धरण नोटिस राइटिंग तुम लोग शिकाय दिए कि बंधुस मैं तुम लोग मात्र एटाई नोटिस दीम सीटे कमन हम सीटे परीक्षा मैं मात्र लिखार जी फर्मेट सीट तुम लोग शिकाय दीम इार पद तुम लोग विश्व एक बारे जिको ठाईरे नोटिस ना के लिए तुम लोग एकदम सहजते पारा ठीक है बंधुस इते आम एग्जाम्पल लैसो प्रथम एग्जाम तो आमार यार क्वेश्चन तो होइसे यू आर गौतम गीता जेनेरल सेक्रेटरी अफ राधाकृष्णन कलेज गुवाहाटी योर कलेज इज अर्गेनाइजिंग एन एजुकेशनल ट्रिप्स टू दिल्ली ड्यूरिंग द समर वेकेशन राइट ए नोटिस फॉर द कलेज नोटिस बोर्ड गिविंग अल द डिटेल्स अफ द ट्रिप। बंधुस मैं जानू तुम लोग इतना किसान इंग्लिश विराट भले आसा और किसान इंगराजी एक बारे उक किसान यू क्वेश्चन बुझी पासे किसान बुझी पा ना चिंता नक बंधुस बुझी पारण मोर तक सल्यूशन आए और एक बारे जीवन बुझी नपायबू कारण मैं सल्यूशन राखि थो बंधुस यू आर गौतम गीता जेनेरल सेक्रेटरी अफ राधाकृष्णन कलेज तुम कि हम पारा गौतम हम पारा अथवा तुम नाम गीता हम पारे तुम कि जेनेरल सेक्रेटरी है जी एस कि राधाकृष्णन कलेजर ठीक है राधाकृष्णन कलेज तुम कि जी एस यू कत आस राधाकृष्णन कलेज गुवाहाटी आसे योर कलेज इज अर्गेनाइजिंग एन एजुकेशनल ट्रिप तुम लोग कलेज अर्गेनाइज करा किहर एट शिक्षामूलक भ्रमण कारण टू दिल्ली कलय दिल्ली जो कारण ड्यूरींग द सामार वेकेशन तुम लोग गरम बंदर समय ठीक है राइट ए नोटिस फॉर द कॉलेज नोटिस बोर्ड तुम लोग कलेज नोटिस बोर्ड एन नोटिस लिख लगे गिविंग अल द डिटेल्स फॉर द ट्रिप और तुम लोग ट्रिप्सर विषय जीखिन डिटेल तुम लोग जीखिन तथ्य आसे गोटेख तथ्य तुम लोग लगे नोटिस बोर्ड लिख लगे निश्चय आशा कर बंधुस तुम लोग प्रश्न तो बुझी पासा एतिया आम नोटिस राइटिंग केनेकोरे तार प्रति स्टेप स्टेप बै स्टेप कर तुम लोग एक बारे माथा मगजत सुमाय दीम जाते तुम लोग परीक्षा ये फाइव मार्क्स तो तुम लोग नेराय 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 ठीक है बंधुस बुझी पासा आशा कर एकदम झाका लिखार जी प्रथम नियम बंधुस आम कि लगे प्रथम कि लगे चारिपिने घर सजा दी लगे घर बनाय दी लगे ठीक है प्रथम किम चारिपिने घर बनाय दीम ठीक है यार पिछत तुम लोग इतना मास्क बिल्कुल केनेको मास्क पा पारिखे तुम लोग भल्ड शुनबा बंधुस इतना जी तुम लोग फर्मेट बनबा ये फर्मेट तुम लोग वन मार्क्स पा मेन जी कन्टेन्ट हम सी कन्टेन्ट तुम लोग टू मार्क्स पा और एक्सप्रेशन तुम लोग केनेकसा तक तुम लोग पा वन मार्क्स और यू तुम लोग वर्ड लिमिट थको 50 वर्ड्स तुम लोग 50 वर्ड्सर भरते लिख लगे ठीक है बंधुस एतिया आम काम तो कि हम चुना बंधुस फार्ष्ट तुम लोग ओपेनिंग जी करा सीट तुम लोग धुनक लिखा तुम लोग जी कलेजर नाम दिया थको यू तुम लोग चिंता नक कलेजर नाम लिया
আহিবা বুলি নাভাবিবা, এইটো কারণ তোমালোকৰ প্ৰশ্নতে উল্লেখ থাকিব। তোমালোকে দেখিবলৈ পাইছাই ইয়াতেই তোমালোকৰ কি দিয়া আছে, রাধা কৃষ্ণন কলেজ বুলি উল্লেখ করা আছে। ঠিক আছে, গতিকে তোমালোকে ইয়াত ওপৰত ফার্স্ট যিকোনোই তোমালোকৰ নোটিস নহওক কেলেই প্রথমতে তোমালোকে লিখিব লাগিব রাধা কৃষ্ণন কলেজ। দেখিছানে বন্ধুসকল, ইয়াৰ পিছত তোমালোকে ডাঙৰ ডাঙৰ আখৰেৰে, ডাঙৰ ডাঙৰ প্ৰকাণ্ড আখৰেৰে, বন্ধুসকল গম পাইছা, ডাঙৰ ডাঙৰ আখৰেৰে কি লিখিবা, NOTIC নোটিছ বুলি লিখিবা। ডাঙৰ ডাঙৰ আখৰেৰে কি লিখিবা, নোটিছ। ইয়াৰ পিছত ইয়াই নোটিছৰ তলতেই তোমালোকে এটা ডেট উল্লেখ কৰিবা, যেনেকুৱা ইয়াত আছে 5 অক্টোবৰ 2022। তোমালোকে বন্ধুসকল ডেটটো মই আগতেই কৈছোঁ কেনেকৈ লিখিব লাগে, এনেকুৱা চিষ্টেমত লিখিব লাগে, না কি আমি এনেকৈ লিখোঁ নহয় জানো বোলে এইটো কি এনেকুৱা লিখি দিলোঁ, ধৰি লোৱা 3 তাৰিখ 9 তাৰিখ 3 মাহ 2020, এনেকুৱা লিখিব নালাগে বন্ধু, এইটো গলত আইডিয়া। আমি কেনেকৈ লিখিম, আমি লিখিব লাগে এনেকুৱা, মাহৰ নামটো দিব লাগিব, ইয়াৰ পিছত 2000 কি হয় তোমালোকে দি দিয়া। ঠিক আছে বন্ধুসকল, এতিয়া আমি তোমালোকৰ আলোচনা কৰিম কমন লাইন, যিটো নেকি তোমালোকে প্ৰত্যেকটো নোটিছতে লিখিব পাৰিবা। বন্ধুসকল এনেকুৱা ট্ৰিপছ আজিলৈকে দেখাই নাই, বন্ধুসকল প্ৰত্যেকটো নোটিছত তোমালোকৰ এইটো কমন লাইন আহি যাব, দিছ ইজ টু ইনফৰ্ম অল দ্য ষ্টুডেণ্ট। আখৰখিনি তোমালোকে ভালদৰে চাবা দেই, দিছ ইজ টু ইনফৰ্ম অল দ্য ষ্টুডেণ্ট আৱাৰ কলেজ ইজ অৰ্গেনাইজিং এন, তোমালোকে চোৱা, তোমালোকে ইমানখিনি কমন লাইন লিখিবা, দিছ ইজ টু ইনফৰ্ম অল দ্য ষ্টুডেণ্ট। ইমানলৈকে তোমালোকে প্ৰত্যেকটো যিখিনি তোমালোকৰ নোটিছ আহিব প্ৰত্যেক নোটিছতে ইমানখিনি লিখিব পাৰিবা। ইয়াৰ পিছত তোমালোকৰ অলপমান সমস্যা হ'ব, এই আৱাৰৰ পৰা মই যিটো লিখিছোঁ সেইটো তোমালোকে কিন্তু তোমালোকৰ ক'ৰ পৰা উঠাব লাগিব, এইখিনি প্ৰত্যেকটো নোটিছত তোমালোকে নিজে নিজে লিখি দিবা। এইটো মুখস্থ কৰিলে এইটো কমন লাইনটো বন্ধুসকল, এইটো প্ৰত্যেকটো নোটিছত আহি যাব। ইয়াৰ পিছত তোমালোকে এইখিনিৰ পৰা কেনেকৈ লিখিবা, ইয়াত তোমালোকে চাবা যে তোমালোকৰ প্ৰশ্নত কৰ পৰা ইয়ৰ ষ্টাৰ্ট হৈছে, ইয়ৰ কলেজ ষ্টাৰ্ট হৈছে, তাৰ পৰা তোমালোকে গোটেইখিনি প্ৰশ্নৰ পৰা উঠাই দিবা। চোৱাচোন, ইউ আৰ গৌতম গীতা, জেনেৰেল ছেক্ৰেটাৰী অফ দ্য ৰাধা কৃষ্ণন কলেজ গুৱাহাটী, ইয়ৰ কলেজ দেখা পাইছা বন্ধুসকল, এইটো চোৱা ইয়াৰ পৰা আৰম্ভ হৈছে ইয়ৰ কলেজ। এই ইয়ৰ কলেজৰ পৰা তোমালোকে আৰম্ভ কৰি ইয়ৰ কলেজৰ পৰা আৰম্ভ কৰিবা, কিন্তু তোমালোকে ইয়াত ইয়ৰ কলেজ বুলি নিদিবা, ইয়াত দিব লাগিব আৱাৰ কলেজ। প্ৰশ্নত কৈছে তোমাৰ কলেজ, তুমি দিব লাগিব আমাৰ কলেজ, কাৰণ তোমালোকে আমাৰ কলেজত নোটিছটো লিখি আছা, গতিকে তোমাৰ নহয় এইটো আমাৰ কলেজ, গতিকে ইয়াত ইয়ৰ নহ'ব বন্ধুসকল, ইয়াত হ'ব আৱাৰ। ঠিক আছে, ইয়াৰ পিছত তুমি ইয়াৰ পৰা আৰম্ভ কৰিবা অৰ্গেনাইজিং এন এডুকেশ্যনেল ট্ৰিপ টু দিল্লী ডিউৰিং ছামাৰ ভেকেশ্যন। বাছ, এই ৰাইট য'ত পাবা, ৰাইটৰ আগলৈকে যিমানখিনি আছে চব লিখি দিবা, ৰাইটৰ পৰা আগত যিমান থাকিব যিকোনো নোটিছতেই থাকিব চবখিনি উঠাই দিয়া বন্ধুসকল, চব উঠাই দিয়া। ঠিক আছে, ইপিনে ক'ত ইয়ৰৰ পৰা আৰম্ভ কৰিবা আৰু ইপিনে ৰাইট য'ত গৈ শেষ পাবা, ৰাইট প্ৰত্যেক নোটিছতে এইটো ৰাইটৰ পৰাই শেষ হ'ব। ঠিক আছে, এই ৰাইটৰ আগত যিখিনি তোমালোকে পাবা চব বস্তু তোমালোকে প্ৰশ্নৰ পৰা ক'ত উঠাই দিবা, তোমালোকৰ মেইন নোটিছত উঠাই দিবা। দেখি লোৱা বন্ধুসকল, ময়ো ইয়াত উঠাই দিছোঁ, কেনেকৈ উঠাইছোঁ তোমালোকে চাই লোৱাচোন। ইয়াতেই তোমালোকে দেখিবলৈ পাইছা, কি দেখিবলৈ পাইছা কোৱাচোন, আৱাৰ, আৱাৰ তাত আছিলে ইয়ৰ, ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ। ইয়াত মাত্ৰ এটাই শব্দ সলনি হৈছে, ইয়ৰৰ ঠাইত আৱাৰ আহিছে, বাকী চব ছেইম আছে। চোৱা, কলেজ ইজ অৰ্গেনাইজিং এন এডুকেশ্যনেল ট্ৰিপ টু দিল্লী ডিউৰিং দ্য ছামাৰ ভেকেশ্যন। বাছ, ইমানলৈকেতো লিখি দিছা হয়নে নহয় প্ৰশ্নৰ পৰা। ইয়াৰ পিছত তোমালোকে লিখিব লাগিব কি, এইটো নিজাববীয়াকৈ লিখিব লাগিব, অন, কেতিয়া তোমালোকে গৈ আছা, অন দিয়াৰ পিছত তোমালোকে নিজে নিজে এটা ডেট ভৰ্তি কৰি দিবা, 22 নৱেম্বৰ 2022, এইটো তোমালোকে মন কৰিবা বন্ধুসকল। ইয়াত তোমালোকে নিজাববীয়াকৈ কি উল্লেখ কৰিব লাগিব, এটা ডেট উল্লেখ কৰিব লাগিব নিজাববীয়াকৈ। মাত্ৰ কি হ'ব লাগে, এই যিটো ডেট দিছা এই ডেটটো আৰু এই ডেটটোৰ মাজত অলপমান পাৰ্থক্য থাকিব লাগে, কাৰণ এই ছেম টু ছেম ডেট নিদিবা, অৰ্থাৎ এই ডেট যিটো দিবা তাৰ পিছৰ ডেটটোহে ইয়াত উল্লেখ কৰিবা, পিছত যিখিনি তাৰিখ আহিব। এতিয়া বন্ধুসকল তোমালোকে যদি আকৰখিনি উল্লেখ কৰা, তেতিয়াহ'লে নোটিছ লিখাৰ আগতেই তোমালোকৰ প্ৰগ্ৰামটো হৈছেনে নাই হোৱা নহয়, এইটো নোটিছ যিদিনা জাৰি কৰিছা তাৰ পিছতেই তোমালোকৰ কিবা ফাংচন হ'ব, এডুকেশ্যনেল ট্ৰিপছ হ'ব, সেইখিনি পিছতে হ'ব, সেইখিনি পিছত এইখিনি দিবা। ঠিক আছে, ইয়াৰ পিছত তোমালোকে দিবা কি, ডে দি দিবা এটা ডেৰ নাম। ঠিক আছে, যিকোনো ছেটাৰডে ছানডে ৱেডনেছডে যি হয় এটা ডেৰ নাম উল্লেখ কৰি দিবা। গয়িং টু দিয়াৰ পিছত তোমালোকে উল্লেখ কৰিবা ছাবজেক্ট, তোমালোকৰ ছাবজেক্টটো কি আছিলে কোৱাচোন। তোমালোকে এই ওপৰত যে লিখিছা এডুকেশ্যনেল ট্ৰিপ, তোমালোকে এডুকেশ্যনেল ট্ৰিপত গৈ আছা, এই এডুকেশ্যনেল ট্ৰিপটো ইয়াত ঢালি দিবা বন্ধুসকল। ইয়াত তোমালোকৰ গয়িং টু
তোমার লোকর যদি পরীক্ষাত কিবা ইয়াতে অলপমান তোমালকে মন দি চাই লবা ঠিক আছে বন্ধু সকল পিছত নকবা স্যার আমার কমন পড়া নাই ঠিক আছে ইয়াত এটা কথা মিস্টেক নকৰিবা ভুলতেও মিস্টেক নকৰিবা এইটো যদি ভুল কৰি দিয়া শেষ বন্ধু সকল যদি তোমালকৰ ইয়াত কিবা এটা সেলিব্রেশন কৰিব লগা আছে উদযাপন কৰিব লগিয়া আছে তো তোমালকে ইয়াত কৰিব লাগিব গোইং টু সেলিব্রেট লিখিব লাগিব গোইং টু কি লিখিব লাগিব সেলিব্রেট কারণ তোমালকৰ ফাংচন হক অথবা কিবা প্রোগ্রাম হক সেইবিলাক সেলিব্রেটহে কৰা হয় গতিকে গোইং টু সেলিব্রেট বুলি উল্লেখ কৰিবা ইয়াৰ পিছতে তোমালকে এই সাবজেক্টৰ ঠাইত দি দিবা সেই ওপৰত যি লিখিছিলা হেডিংত এডুকেশনেল ট্রিপস আছে কেতিয়াবা তোমালকৰ কি হ'ব পাৰে তোমালকৰ কিবা এটা ফাংচন হ'ব পাৰে ঠিক আছে ইয়াৰ পিছত তোমালকৰ গান্ধী জয়ন্তী উদযাপন হ'ব পাৰে তোমালকৰ বিভিন্ন ধৰণৰ যিবিলাক উদযাপন কৰিবলগীয়া বিষয় সেইবিলাক থাকিব পাৰে গতিকে এইবিলাক থাকিলে তোমালোকে কি কৰিবা এই ছাবজেক্টটো ইয়াত লিখি দিবা ঠিক আছে ইয়াৰ পিছত এইখিনি কমন লাইন বন্ধুসকল এইখিনি তোমালোকে প্ৰত্যেক নোটিছত লিখিব পাৰিবা ইণ্টাৰেষ্টেড ষ্টুডেণ্ট মে কণ্টেক্ট উইথ জেনেৰেল ছেক্ৰেটাৰী ইমানলৈকে লিখি দিবা যিবিলাক উৎসাহিত ল'ৰা ছোৱালী আছে তেওঁলোকে কি কৰিব লাগে কণ্টেক্ট কৰিব লাগে জেনেৰেল ছেক্ৰেটাৰীৰ লগত তেতিয়াই তেওঁলোকে কি কৰিব পাৰিব তেওঁলোকে ইয়াত ভাগ ল'ব পাৰিব অৰ্থাৎ পাৰ্টিচিপেট কৰিব পাৰিব ইয়াৰ পিছত তোমালোকে লিখি দিবা গৌতম বুলি জেনেৰেল ছেক্ৰেটাৰী এতিয়া গৌতমটো বন্ধুসকল তোমালোকে প্ৰত্যেকটো নোটিছত নিলিখিবা তোমালোকৰ প্ৰশ্নত যি নাম উল্লেখ থাকিব সেই অনুযায়ী লিখিবা ইয়াত গৌতম আৰু গীতা বুলি দিয়া আছিলে সেইকাৰণে আমি ইয়াত গৌতম বুলি লিখি দিছোঁ ঠিক আছে তোমালোকৰ পৰীক্ষাত ৰাজেন দিব পাৰে ৰাম দিব পাৰে ৰহিম দিব পাৰে যি নাম দিব সেই নামটো উল্লেখ কৰিবা আৰু পিছত দি দিবা জেনেৰেল ছেক্ৰেটাৰী অথবা জেনেৰেল ছেক্ৰেটাৰী অকল জেনেৰেল সেক্রেটারি হয় তেনেকাও নহয় বন্ধুসকল কেতিয়াবা বেলেগও থাকে হেড অফ দ্য স্কুল হেড অফ প্রিন্সিপাল হেড অফ প্রিন্সিপাল নহয় সরি হেড অফ দ্য স্কুল থাকিব পারে গতিকে হেড অফ দ্য স্কুল দি দিবা হয়নে নহয় অথবা জেনারেল সেক্রেটারি তো ইয়াত আছেই হয়নে নহয় ইয়ার পিছত তোমালোকর সহকারী সেক্রেটারি থাকিব পারে ঠিক আছে এনেকুৱা যিবিলাক থাকিব এসিস্টেন্ট সেক্রেটারিও থাকিব পারে গতিকে এসিস্টেন্ট সেক্রেটারি থাকিলেও তোমালোকে দি দিব পারা এসিস্টেন্ট সেক্রেটারি বলে এনেকুৱা তোমালোকে নোটিশখন লিখি দিবা বন্ধুসকল মই গ্যারান্টি সহকারে কব পারিম তোমালোকে ইয়াত 5 মার্কস পাই যাবা এই নোটিশটো ফলো করবা মুখস্থ করে লবা বন্ধুসকল পরীক্ষাত এইখিনি কমন হবই সো বন্ধুসকল তোমালোকে সোনকালে পড়া তোমালোকর পরীক্ষার বেশি দিন নাই ভাবিছা রিজাল্ট হয়ে গেছে কিন্তু রিজাল্ট হলে কি হল বন্ধুসকল তোমালোকর এইবার টাইম বহুত কম অহা বছর কি জানো তোমালোকর ফেব্রুয়ারি মাসত এক্সাম হওয়ার বহুত চান্সেস আছে যদি হয়ে যায় তেতিয়া হলে তোমালোকে বিপদত পড়ে যাবা সেইকাৰণে তোমালোকে মোর ভিডিওখিনি সদায় চাই থাকিবা আশা করছো তোমালোকে ইয়াৰ পৰা যথেষ্টখিনি উপকৃত হৈছা যদি উপকৃত হৈছা তেতিয়া হলে মই লাস্টতেই তোমালোকে কম ফাস্টত কোৱা নাই যদি পছন্দ হয় ভিডিওটো তেতিয়া হলে তোমালোকে লাইক কৰি দিবা কমেন্ট কৰিবা আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ মুঠতেও নাপাহৰিবা বন্ধুসকল ধন্যবাদ বন্ধুসকল ভিডিওটো চোৱাৰ কাৰণে।